Sura Katra Corridor Hoy Porise Kaziranga Raspot, Bon Bibhagor Obhijanot, Jobto Kora Hoise Dukhon Koi, Kad Bharti Truck, Jobto Krito Truck Dukhonor Number Hoise BR06ZD 3440 aru AS01 NC1897. Ujoni Ohomor Pora Surang Habe Kat Korea and Isil Truck Dukhone. Dukhon Bahonor and I Kat Korea Boito to Notipotro, Nai Gariru, Opposito Notipotro. Surankathor corridor hoy porise etia Kaziranga Raspot Bon Bibhagor Obhijanot jobto kora hoise dukhon koi kad bharti truck jobto krito truck dukhonor number ullekh korisu BR06ZD3440 aru AS01NC1897 ujoni ahomor pora surangbhabe kat korhia anisil truck dukhone duikhon bahonore nai kat koriwa kono boidho notipotro logote nai gariro upojukto notipotro protimoddhe truck dukhon atok korisaro আমি দেখিবলে পাইছো যে কাজিৰঙা যেটো ৰাষ্ট্ৰ ঘাইপথ হে ঘাইপথেদি অহৰহ সুৰাংকাঠৰ ব্যাপাৰ চলি থাকে বুলি আমি গম পাওঁ অকল সুৰাংকাঠে নহয় বিভিন্ন সুৰাং বস্তুবিলাক অহা কৰি থাকে কিন্তু আজি আমি দেখিবলে পাইছো যে দুখন ট্ৰাকে মূল্যবান গছ কাটি আনি সুৰাংকাঠ আনি পেলাই গোটেই ৰাস্তাটো আহি আছিলে কিন্তু দেখিবলে পাইছো ইমান আৰক্ষী বা বন বিভাগ থকাৰ পিছতো অসমত কতো কিন্তু সেই গাড়ীখন ৰখোৱাৰ চেষ্টা নকৰিলে বা চেক কৰাৰ এক প্ৰয়োজনবোধ নকৰিলে কিন্তু সেই গাড়ীখন যেতিয়া কাজিৰঙাত সোমালেহি তাত কিন্তু আমি এটা কথা দেখিবলৈ পাইছোঁ যে কাজিৰঙাৰ বন বিভাগৰ লোকে সেই গাড়ীখন কিন্তু ৰাখি তাত জেৰা কৰোঁতে চলিলে যে তাত চোৰাংকাঠ আছে গতিকে মূল্যৱান চোৰাংকাঠখিনি যে কাজিৰঙাৰ বন বিভাগে ধৰিব পাৰিলে এটা কাজিৰঙাৰ বন বিভাগৰ কাৰণে বৃহৎ সাফল্যৰ দিশ বুলি আমি ক'ব পাৰোঁ আৰু এই জেগতে কাজিৰঙাৰ বন বিভাগক আমি ধন্যবাদ জ্ঞাপন কৰিছোঁ যাতে সেই গাড়ীখন যে কোনেও অসমৰ ইমান দূৰৰ পৰা অহাৰ পাছত কোনো আৰক্ষী প্ৰশাসনেই হওক বা বন বিভাগে নধৰাৰ পাছত যিটো কাজিৰঙাৰ বাগৰি বন বিভাগে ধৰিব পাৰিলে সেইবাবে আমি কাজিৰঙাৰ বন বিভাগক আমি ধন্যবাদ জ্ঞাপন কৰিছোঁ আৰু ভৱিষ্যতলৈ তেনেকৈ যাৰেই নহওক লাগিলে সেইবিলাক গাড়ী বা সুৰংঘাট কোনোবা হয়তো ডাঙৰ মন্ত্ৰীও হ'ব পাৰে বা কোনোবা ডাঙৰ ডাঙৰ বিষয়াও হ'ব পাৰে কিন্তু সেই কাকো যে ভয় নকৰাকৈ সেই গাড়ীকেইখন জব্দ কৰিলে সেইটো কাৰণে আমি অতিকৈ আনন্দিত হৈছোঁ কাজিৰঙাবাসী ৰাইজ তথা আমি যুৱছাত্ৰ পৰিষদ আমি যুৱছাত্ৰ পৰিষদে আজি পুনৰবাৰ দাবী জনাইছোঁ যে এই যি দুখন ট্ৰাক ইতিমধ্যে জব্দ কৰিছে চোৰাং ভৰ্তি কাঠ থকা ট্ৰাক দুখন যি জব্দ কৰিছে সেই কিন্তু ট্ৰাক দুখনক এক আইনগতভাৱে এটা কেছ ৰুজু কৰি পেলাই তাৰ প্ৰকৃততে কোন মালিক আছে কাৰ ছত্ৰচায়ত এনেকুৱা ইমান বৃহৎ বৃহৎ কাঠ নিবলৈ সক্ষম হৈছে কাৰ আশীৰ্বাদত এনেকুৱা ধৰণৰ আপোনাৰ দুই নম্বৰী কামবিলাক চলি আছে চোৰাং বেপাৰবিলাক চলি আছে এই চিণ্ডিকেটবিলাক চলি আছে তাক কিন্তু অতি সোনকালে এক গোচৰ ৰুজু কৰি তদন্ত আওতালৈ সেই মানুহকেইজনক আনিবৰ বাবে আমি যুৱছাত্ৰ পৰিষদে বন বিভাগক দাবী জনাইছোঁ খুব পৰিতাপৰ বিষয় যে আমাৰ এই কাজিৰঙাৰ মাজেদি যোৱা যিটো পথ আছে ৰাষ্ট্ৰীয় ঘাইপথ সেইটো ইমানবোৰ তাত চাৱনি থকাৰ পাছতো মানে সমগ্ৰ অসমতে যে এটা চোৰাং ব্যৱসায়ীৰ মূল পথলৈ ৰূপান্তৰ হৈছে আৰু তাৰে প্ৰমাণ হৈছে আজি বহুদিনৰ মূৰত আমি কৈ আছোঁ বিভিন্ন সময়ত যে ইয়াৰ CCTV কেমেৰাসমূহ সম্পূৰ্ণৰূপে চালিত হ'ব লাগে প্ৰতিখন গাড়ী ইনস্পেকশ্যন হ'ব লাগে যিবোৰ ডাউটফুল গাড়ী থাকে আমি বহু কৈ আছোঁ কিন্তু তৎসত্ত্বেও আমি তৎপৰতা দেখা পোৱা নাই কিন্তু আজি প্ৰথমবাৰৰ কাৰণে বাগৰি ৰেঞ্জে এটা যি কাৰ্য সম্পন্ন কৰিছে তেখেতসকলে বহু কোটি টকীয়া চোৰাং কাঠৰ দুখনকৈ গাড়ী